নগাঁও ৰাঙলুত পথত ভুই ৰুই গাঁওবাসীৰ প্ৰতিবাদ। ভৰ বাৰিষা পথাৰৰ বিপৰীতে বহমপুৰ সমষ্টিৰ ৰাইজে ভুই ৰুবলগীয়া হৈছে ৰাজপথত। এই দৃশ্য বহমপুৰ সমষ্টিৰ ৰাঙলু গাঁও পঞ্চায়তৰ অন্তৰ্গত তিনিখন গাঁও সংযোগী এটা পথৰ। এজাক বৰষুণতে একাঠো পৰ্যন্ত বোকা হয় ৰাঙলু গাঁও পঞ্চায়তৰ 5 নং ৱাৰ্ডৰ এই পথটো। স্কুল কলেজ অফিচলৈ যোৱাৰ বাবে সকলোৱে হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছে। এই ৰাস্তাটোৱে তিনিখন গাঁও সংলগ্ন কৰিছে, য'ত এই ইয়াত বহুত মানুহে বসবাস কৰে আৰু ইয়াত মছজিদ আছে, স্কুল আছে এখন, আৰু ইয়াৰ লগতে কৃষকসকলেও বহুত সমস্যা ভুগিব লগা হৈছে। লগতে যিমান মানুহৰ মানে ঘৰ পাইছে, ঘৰৰ কাৰণে বস্তুখিনি ঘৰলৈ নিব পৰা অৱস্থাত নাই। আজি দেখা পাইছে আপোনালোকে কঠীয়া ৰুব পৰা অৱস্থা হৈ আছে আৰু ইয়াত এজন মানুহ অহা যোৱা কৰাৰ মানে অসুবিধা পাইছে। ঠিক তেনেকৈ মানুহৰ বিভিন্ন সমস্যা হৈছে। আজি আপোনালোকে দেখা পাইছে ৰাস্তাটো কঠীয়া ৰুই থৈ দিছে আৰু ইয়াতকৈ আৰু বহুত বেয়া অৱস্থা হয় যেতিয়া বাৰিষা দিন আহে আৰু বানপানীৰ দিনতো মানুহ ঘৰৰ পৰা ওলাবই নোৱাৰে, তেনেকুৱা এক বিশেষ অৱস্থা হয়। গতিকে নৱপ্ৰজন্ম হিচাপে আজি আমি ক'বলৈ গ'লে চৰকাৰখনে কিছুমান ভাল কাম কৰিছে আৰু তাৰ ভিতৰত ৰাস্তা ঘাটসমূহ দেখা পাইছোঁ বিভিন্ন ঠাইত কৰা হৈছে, কিন্তু আমাৰ এই গাঁও অঞ্চলৰ ৰাস্তাবিলাকৰ মানে বেয়া অৱস্থা আৰু ছাত্ৰ ছাত্ৰীবিলাক স্কুল যাবলৈ মানে পৰা নাই আৰু বিশেষকৈ কৃষিজীৱী গ্ৰাম্যাঞ্চলৰ লোকসকলেও বহুত অসুবিধাৰ সন্মুখীন হৈছে। গতিকে এনেধৰণৰ ৰাস্তাবোৰ অতি সোনকালে মেৰামতি কৰি ৰাইজক সকাহ দিয়ে যেন। বিধ্বস্ত এই পথটোৱে বছৰ বছৰ ধৰি জ্বলা কলা খুৱাইছে তিনিখনকৈ গাঁৱৰ ৰাইজক। গাঁৱলৈ এম্বুলেঞ্চ যোৱাটো দূৰৰে কথা, চাইকেলখনো কান্ধত তুলি পাৰ কৰিব লাগে। এই তিনিখন গাঁৱৰ মানুহে এইখিনি দি অহা যোৱা কৰিব লাগে, কিন্তু বৰষুণ হ'লে আমি আৰু এইফালে অহা যোৱা কৰিব নোৱাৰোঁ, বহুত অসুবিধা হৈছে। এখন চাইকেল নাযায়, মানুহ খোজকাঢ়ি যাব নোৱাৰোঁ, এনেকুৱা পৰ্যায় আমাৰ ইয়াত হৈ আছে। গতিকে চৰকাৰৰ ফালৰ পৰা কিবা ব্যৱস্থা বা বিভাগীয় ফালৰ পৰা যদি আমাক কিবা ব্যৱস্থা কৰি আমাক এটা সুবিধা দিয়ে তেতিয়াহ'লে আমি খুবেই এটা মানে শান্তি পালোঁহেঁতেন। যাতায়াতৰ অনুপযোগী এই পথটো নিৰ্মাণৰ দাবীত গৰাইহাগী গাঁৱৰ ৰাইজে ভুই ৰুই প্ৰতিবাদ সাব্যস্ত কৰে। শীঘ্ৰে পথচোৱা নিৰ্মাণ কৰিবলৈ গাঁওবাসীয়ে দাবী জনাইছে। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো, অসম। ইষ্টমজো অসমক লাইক, কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।